নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক আটাইকে পুনৰবাৰ আদৰণি জনালোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলেই আছে। মোৰো বৰ্তমান ভালেই। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ভেন্দিৰ এটি নিৰামিষ ৰেচিপি। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত সদায় নিচিনাকৈ লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুন হয় এতিয়ালৈকে চেনেলটো চাই আছে কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। আৰু ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱী আৰু পৰিয়ালৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু বেছি কথা নবঢ়াই আহক তেন্তে ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। ভেন্দিখিনি ভালকৈ ধুই পখালি ল'ব আৰু তাৰপিছত আগ আৰু গুৰিখিনি কাটি ল'ব লাগিব। এতিয়া সমাজেৰে অকলিয়াই ল'ব, ঠিক ভিডিঅ'টোত দেখুৱাৰ নিচিনাকৈ কাটি ল'ব। আটাইখিনি ভেন্দি ঠিক তেনেকৈ কাটি ল'ব লাগিব। এতিয়া পেন এখন গৰম হ'বলৈ দি তাত গোটা জিৰা এচামুচ, গোটা ধনিয়া এচামুচ আৰু জালুক এচামুচ দি শুকানে ভাজি ল'ব আৰু তাৰপিছত খুন্দনাত খুন্দি ল'ব লাগিব। এটা বাতিত বেচন 2 চামুচ লৈ ল'ব। সোৱাদ অনুসৰি নিমখ দিব, হালধি গুড়ি দিব, কাশ্মীৰী ৰেড চিলি পাউডাৰ, জিৰা গুড়ি আৰু বনাই লোৱা মছলাখিনি দি দিব আৰু ভালকৈ মিহলাই ল'ব। এতিয়া অলপ অলপকৈ পানী দি বেচনৰ মিশ্ৰণখিনি ভালকৈ মিহলাই ল'ব। একেলগতে বেছি পানী নিদিব, অলপ অলপকৈ পানী দি বেচনৰ মিশ্ৰণখিনি ৰেডি কৰি ল'ব। এয়া বেচনৰ মিশ্ৰণখিনি ৰেডি হৈ গৈছে। এতিয়া ভেন্দিবোৰৰ সমাজত বনাই লোৱা বেচনৰ মিশ্ৰণবোৰ সুমুৱাই দিব আৰু মুখখন ভালকৈ বন্ধ কৰি দিব। ঠিক তেনেকৈ আটাইকেইটা ভেন্দি বেচনৰ মিশ্ৰণ ভৰাই মুখখন বন্ধ কৰি দিব। আটাইখিনি ভেন্দি ৰেডি হৈ গৈছে। এতিয়া পেন এখন গৰম হ'বলৈ দি তাত সৰিয়হৰ তেলখিনি দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। ইয়াত ডাঙৰ চামুচেৰে 2 চামুচ সৰিয়হৰ তেল লোৱা হৈছে। এতিয়া বেচনৰ পুৰ ভৰোৱা ভেন্দিবোৰ দি দিব আৰু তাৰপিছত কম জুইত লৰাই 2 মিনিটমান ভাজিব লাগিব। আপোনালোকে যদি এই ৰেচিপিটো কেতিয়াও বনাই খোৱা নাই এবাৰ বনাই খাই চাব পাৰে। 2 মিনিটমান লৰাই ভাজিব লাগিব। যিখিনি বেচনৰ মছলা ৰৈ গৈছিলে সেই মছলাখিনিও দি দিব। দুই মিনিটমান ভজাৰ পিছত গেছৰ জুই নুমুৱাই দিব আৰু তাৰপিছত গৰমে গৰমে পৰিৱেশন কৰিব। মোৰ এই ভেন্দিৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুন হয় এতিয়ালৈকে চেনেলটো চাই আছে কিন্তু ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিলোঁ, ধন্যবাদ।